শোণিতপুৰ জিলাত প্ৰায় 500খনৰ অধিক বিভিন্ন প্ৰকাৰৰ সমবায় সমিতি আমি গঠন কৰিছোঁ। ইয়াৰ ভিতৰত কিছু সংখ্যক সমবায় সমিতিয়ে ৰাইজৰ সুন্দৰ সেৱা আগবঢ়াবলৈ সক্ষম হৈছে। দুই এখন সমবায় সমিতিয়ে তেওঁলোকৰ সেৱাৰ স্বীকৃতি হিচাপে ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়তো পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। মহাভৈৰৱ কোঅপাৰেটিভ কনজিউমাৰ ষ্ট'ৰ্ছখন 1960 চনত কেইজনমান দূৰদৃষ্টিসম্পন্ন মানুহ আৰম্ভ কৰিছিলে। পোনপ্ৰথমতে তেওঁলোকৰ আৰ্থিক সচ্ছলতা নাছিল, ৰাইজৰ উন্নতিৰ স্বাৰ্থত আৰু মুঠতে সামাজিক আৰ্থবিকাশত অগ্ৰগতিৰ উদ্দেশ্যতেই এই কোঅপাৰেটিভখন স্থাপন কৰা হৈছিল। মই ইয়াতে 10-12 বছৰ ওপৰতেই হ'ল, কম নহ'ব। 15 দিন বা মাহৰ বস্তু একবাৰত উঠাই লৈ যাওঁ, কিয়নো ইয়াতে বস্তুবিলাক উন্নত মানৰ হয় আৰু ৰেটবিলাক মাৰ্কেটৰ পৰা বহুত কমো হয়। 2016 চনত অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে দ্য চিফ মিনিষ্টাৰ্ছ বেষ্ট কমিউনিটি একশ্যন এৱাৰ্ড আমাৰ শোণিতপুৰ জিলাৰ তেজপুৰ মহকুমাৰ অন্তৰ্গত মহাভৈৰৱ কোঅপাৰেটিভ কনজিউমাৰ ষ্ট'ৰ্ছলৈ আগবঢ়াইছে। যিটো সমিতিখনে আজি তেওঁলোকে স্থাপন হোৱাৰ দিনৰ পৰা সেইটো বজাই ৰাখিছে, অটুট ৰাখিছে, এইটো হ'ল যে উন্নত মানৰ সামগ্ৰী কম মূল্য। এইটো তেওঁলোকৰ আমি দেখিছোঁ তেওঁলোকৰ ফিলচফি, ইকনমিক ফিলচফি, যাৰ কাৰণে তেওঁলোকে ৰাইজৰ সঁহাৰি পাইছে আৰু সমিতিখনে তেওঁলোকৰ উত্তৰণত আগবাঢ়ি যাবলৈ সক্ষম হৈছে। আমি আশা ৰাখিম আৰু অসমত থকা অন্যান্য সমিতিসমূহো এইধৰণে যাতে ৰাইজলৈ সেৱা আগবঢ়াব পাৰে আৰু আমি ভাবোঁ কিছু পৰিমাণে হ'লেও মূল্য বৃদ্ধিৰ যিটো বোজা, যিটো সমস্যা, এই সমস্যা লাঘৱ কৰাত কনজিউমাৰ কোঅপাৰেটিভ সমিতিসমূহে কিছু পৰিমাণে হ'লেও গুৰুত্ব প্ৰদান কৰিব পাৰিব।